হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। চ' আজি আমি আহিছোঁ পথাৰত ভূঁই ৰুবলৈ। চ' সেইফালে সেইকেইটা তাতে যাম আমি। চ' ওচৰতে পথাৰ, ওচৰতে কলৰ বাগান আছে। চ' সেইকাৰণে আমি এফালে আহিলোঁ। চ' ভিডিঅ'টো আপোনালোকে চাই থাকক, স্কিপ নকৰাকৈ। ভূঁই ৰুব নাজানো যদিও আজি ট্ৰাই কৰিম ফাৰ্ষ্ট টাইম। চ' বলক ৰুব জানো নে নাজানো, আপোনালোকে ভিডিঅ'টো চাই থাকিব, তাৰপিছত কমেণ্ট কৰি জনাব দেই জানিছোঁ নে নাই, মানে পাৰিছোঁ নে নাই। Thank you.